নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, 5 ফেব্ৰুৱাৰী ভৈমী বা জয়া একাদশীত দুটি লং লৈ কৰক এই উপায়টি। সকলো দুখ কষ্ট দূৰ হৈ সুখ সমৃদ্ধিৰে ঘৰখন ভৰি পৰিব। তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, মাঘ মাহৰ শুক্লপক্ষ একাদশীক জয়া একাদশী বা ভৈমী একাদশী বুলি জনা যায়। জয়া একাদশী হিন্দু ধৰ্মীয় লোকসকলে অত্যন্ত পুণ্যদায়ী বুলি মানি আহিছে। এই ব্ৰত ৰাখিলে সকলো পাপৰ পৰা মুক্তি পোৱা যায়, লগতে ঘৰত অশুভ শক্তিৰ প্ৰভাৱ কেতিয়াও নঘটে। দুখ দৰিদ্ৰতা আৰু কষ্ট দূৰ কৰিবলৈ জয়া একাদশীৰ দিনা ভগৱান বিষ্ণু আৰু মা লক্ষ্মীৰ পূজা অৱশ্যে কৰিব লাগে। আজি এই ভিডিঅ'ত যিটো উপায়ৰ কথা ক'বলৈ ওলাইছোঁ, এই উপায়টি কৰিলে সকলো কামতেই উন্নতি হোৱা দেখিবলৈ পাব আৰু ভগৱান বিষ্ণুও মা লক্ষ্মীৰ কৃপাত সকলো দুখ কষ্ট দূৰ হৈ যাব। একাদশীৰ দিনা এই উপায় কৰিবলৈ প্ৰথমতে স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ল'ব আৰু দুটা পৰিপূৰ্ণ লং ল'ব আৰু সেই লং দুটি পানীৰে ভালদৰে ধুই লৈ ভগৱান বিষ্ণুৰ চৰণত ৰাখি থ'ব। তাৰ পাছত ভগৱান বিষ্ণুও মা লক্ষ্মীৰ ওচৰত আসন পাতি বহি এগচি শুদ্ধ ঘিউৰ প্ৰদীপ আৰু ধূপ জ্বলাই সেই লং দুটি হাতত তুলি ধূপ যেনেদৰে ঘূৰায় ঠিক তেনেদৰে সেই লং দুটি লৈ 21 বাৰ ঘূৰাব। ঘূৰাই থকা সময়ত ওম নমঃ ভগৱতে বাসুদেৱায় এই মন্ত্ৰটিও 21 বাৰ উচ্চাৰণ কৰিব। তাৰ পাছত ভগৱান বিষ্ণুও মা লক্ষ্মীৰ ওচৰত দুখ কষ্ট দৰিদ্ৰতাৰ কথা জনাওক আৰু যি সমস্যা আছে সকলোবোৰ ভগৱান বিষ্ণু আৰু মা লক্ষ্মীৰ ওচৰত জনাওক। আৰু লং দুটি এখন কাগজত বান্ধি কোনো জলাশয়ত উটাই দিব। এইটো মনত ৰাখিব যে এই কাম কৰা সময়ত কাৰো সৈতে কথা বতৰা আদি নাপাতিব আৰু উটাই দি পিছফালে ঘূৰি কেতিয়াও নাচাব। এনে কৰিলে আপোনাৰ সকলো সমস্যাই সমাধান পাব। আজিলৈ ইমানেই।